আমাৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী নৰুৱা কৃষি ক্ষেত্ৰৰ বাবে এক পৰম সৌভাগ্যৰ দিন। এইকাৰণে যে পূৰ্বতে ইয়াতে মন্ত্ৰীসকলৰ তেনেকুৱা প্ৰৱেশ নাছিল, এতিয়া অসমৰ অতিকৈ আদৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উপস্থিত হৈ ইয়াতে দুটাকৈ কাৰ্যসূচী তেখেতে ৰূপায়ণ কৰিব। প্ৰথমটো হৈছে আমি এডিশ্যনেল চেণ্ট্ৰেল এছিষ্টেণ্ট ফাণ্ডৰ পৰা যিটো সংগ্ৰহালয় নিৰ্মাণ কৰি উলিয়াইছোঁ, সেই সংগ্ৰহালয় ভাগি তেখেতে ৰাইজৰ কাৰণে উৎসৰ্গা কৰিব। তাৰপিছত তেখেত যাব অতিথিশালালৈ, অতিথিশালাৰ দুৱাৰ মুকলি কৰিব। তাৰপিছতে তেখেতে সত্ৰৰ আমাৰ কাপোৰগীয়া সম্পদ 372 বছৰীয়া অক্ষয় বৃক্ষ কৰ্দৈ দৰ্শন কৰিব। তাৰপিছত সত্ৰত সেৱা লৈ তাৰপিছতে সম্বৰ্ধনা জ্ঞাপন আমি কৰিম। সম্বৰ্ধনাৰ পিছতে তেখেতে সমবেত ৰাজ্যক উদ্দেশ্যি দুআষাৰ বক্তব্য আগবঢ়াব। গতিকে আমি সত্ৰবাসী কিমান উৎফুল্লিত হৈছোঁ সেইটো কথা ভাষাৰে বৰ্ণনা কৰিব পৰা বিধৰ নহয়। এইকাৰণেই যে কোনোকালে নোহোৱা কথা এটা আমাৰ ইয়াত হ'বলৈ গৈ আছে। আমি বহু প্ৰতীক্ষাৰ অন্তত অসমৰ এগৰাকী সঁচাকৈ মানে জনপ্ৰিয় মুখ্যমন্ত্ৰীক আমি আমাৰ সত্ৰত পাবলৈ সক্ষম হৈছোঁ। আমাৰ সত্ৰবাসী ৰাইজ একদম মানে ভাবিব নোৱাৰা ধৰণে উৎসাহী হৈ আছে, আনন্দৰ বন্যা বৈছে, পাৰ ভঙা উৎসাহেৰে তেখেতসকলে মুখ্যমন্ত্ৰী মহোদয়ক আদৰিবলৈ প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। প্ৰশাসনৰ সকলো লোক ইয়াত উপস্থিত হৈ সকলোখিনি কথা তদাৰক কৰিছে। গতিকে আমি খুবেই আনন্দিত হৈছোঁ আৰু আমি আশা কৰিছোঁ তেখেতৰ কৰকমল যুগলৰ পৰশত আমাৰ সত্ৰখনিয়ে পূৰ্ণ বিকশিত স্বৰ্ণকমল হৈ জিলিকি উঠিব। এয়া আমাৰ মানে আশা, আমি তেখেতৰ পৰা এইখিনি আশা কৰি আছোঁ আৰু তাৰ কাৰণে যাৱতীয় যিখিনি প্ৰস্তুতি কৰিব লাগে আমি কৰিছোঁ। নমস্কাৰ, আপোনালোকে চাই আছে ডিবি নিউজ। এটা অতি গুৰুত্বপূৰ্ণ খবৰ ডিবি অনুষ্ঠানত। নমস্কাৰ, মই উৎপল দাস। আপোনালোকেও এনেধৰণে ডিবি নিউজ চাই থাকক। মোৰ ফালৰ পৰা দৈনন্দিন বাৰ্তালৈ বহুত বহুত শুভেচ্ছা থাকিল। DB News.